বন্ধুসকল আপোনালোক সকলোকে স্বাগতম জানাইছো রাজলোচন বৰা আসামিজ ব্যক্তিগত ইউটিউব চ্যানেলত বৰ্তমান আছো শিয়ালদহ ৰেলৱে ষ্টেচনত পুনৰ ওলাইছো কেনিবা যাবলৈ মেলিবলৈ থাম্বনেইল লিখি চাগে কিবা কিবি গম পাব আপোনালোকে আৰু বৰ্তমান আছো শিয়ালদহ ৰেলৱে ষ্টেচন হ'ল কি মোৰ প্ৰথমখন ট্ৰেইন ডিলে হ'ল তো গতিকেলৈ মই নেপালোহি একচুৱেলি মই আহি পোৱাটো ডিলে হ'ল গতিকেলৈ ট্ৰেইনখন নেপালে ৰাতিপুৱা বহুত সোনকালে আছিলে এনাউন্সমেণ্ট হৈ আছে অলপ নয়েজি হ'ব পাৰে আহকচোন কিমান কি কৰিব পাৰোঁ চেষ্টা কৰোঁ আহি আহি পালোহি কেনিং কেনিঙৰ পিছত এতিয়া কেনিঙৰ পৰা বাছ ধৰিছোঁ গৌথালীলৈকে যায় তো অলমষ্ট 40 মিনিটছ লাগিব লাগে আপোনাৰ 29 কিলোমিটাৰমান হয় আৰু তাৰপিছত গৈ পোৱাৰ পাছত হয়তো ফেৰীঘাটৰ পৰা নদীখন ক্ৰছ কৰিবলগা হ'ব পাৰে আফটাৰ ডেট আউট ৰিচ এট গছবা আহি পালোহি গৌথালী বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ একচুৱেলি ৰাতিপুৱা 5টা বজাৰ পৰা এতিয়ালৈকে মোৰ জাৰ্ণি হৈ আছে এখন জুত আছোঁ বৰ্তমান তো হ'ল যদিও একচুৱেলি টিকেটটো ক'ত থলোঁ ৰ'ব বৰ্তমানে মই আছোঁ একচুৱেলি সুন্দৰবন টিকেটটো চাব পাৰে একচুৱেলি হ'ল কি সুন্দৰবন ৱাইল্ড এনিমেল পাৰ্ক এখন আছে ইয়াত ঝাৰখলি বুলি কোৱা হয় তো এৰিয়াটো অলপ যথেষ্ট আউটডেটেড মই এতিয়ালৈকে যিমান যি পাইছোঁ যথেষ্ট দূৰো হয় অলমষ্ট 5টা বজাৰ পৰা ৰাতিপুৱা মই ফাৰ্ষ্ট মোৰ জাৰ্ণি আৰম্ভ কৰিছিলোঁ 5টা বজাত মই 5:30 মানত আহি পালোহি মই শিয়ালদহ শিয়ালদহ ৰেলৱে ষ্টেচন শিয়ালদহৰ পৰা আপোনাৰ ট্ৰেন্সপৰ্টেশ্যন চবতকৈ বেষ্ট হয় কেনিং কেনিঙলৈ যদি আপুনি চিপেষ্ট হৈ যদি আহিব বিচাৰে তালৈ আপুনি এইফালে মাষ্ট হি আছে দি আহিব পাৰে তালৈ আহিবলৈ হ'লে আপোনাৰ হ'ল কি চিপেষ্ট ৱেট আপুনি আহিব পাৰে কেনিঙলৈকে লোকেল ট্ৰেইনবিলাক যিবিলাক থাকে 1-1.5 ঘণ্টা সময়ত আপুনি পাই যাব তো আফটাৰ ডেট কেনিঙৰ পৰা গৌথালী তো গৌথালী হ'ল এটা তাৰপিছত এতিয়া আমি যিডোখৰত আছোঁ ঝাৰখলী তো এইবিলাক গৌথালী ঝাৰখলী অলমষ্ট ভালেমান কিছুমান আছে সিহঁতৰ যিবিলাকৰ থ্ৰুৱেদি আপুনি সুন্দৰবন আহিব পাৰে বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ বৰ্তমানে আছোঁ ঝাৰখলী একচুৱেলি মই আহিছিলোঁ মোৰ এটা উইকেণ্ড ট্ৰিপৰ কাৰণে সুন্দৰবন সুন্দৰবন নেশ্যনেল পাৰ্ক সৰুৰে পৰা আপোনালোকে সকলোৱে শুনি আহিছে ময়ো যথেষ্ট বৰ্তমানে আছোঁ আপোনাৰ এইখনক কোৱা হয় ঝাৰখলী ৱাইল্ড লাইফ পাৰ্ক ঝাৰখলী 30 ৰুপিজৰ এটা এণ্ট্ৰি টিকেট লয় সেই এণ্ট্ৰি টিকেটটো লৈ আপুনি ইয়ালৈ আহিব পাৰে প্ৰথম মই কেনেকৈ আহিছিলোঁ কি কথা গোটেইখিনি মই আপোনালোকক ক'ব বিচাৰোঁ যদি আপোনালোকে সুন্দৰবন আহিব বিচাৰে বেষ্ট টাইম হৈছে ঠাণ্ডাৰ ছিজনটো বেষ্ট টাইম হয় তাৰ কাৰণে আহিব পাৰে অকণমান চাহলৈ আহিছোঁ তো তাৰ কাৰণে আপুনি আহিব পাৰে বেষ্ট টাইম হয় আপোনালোকে ফেব্ৰুৱাৰী মাৰ্চমানতো আহিব পাৰে ফেব্ৰুৱাৰী এতিয়া লাহে লাহে কিন্তু গৰম হৈছে আৰু যিহেতু ফেব্ৰুৱাৰী মাহ লাষ্টৰ ফালে অলপ গৰম আহিছে তো ফাগুন মাহ যিহেতু হৈছে মাঘ মাহতো আহিব পাৰে আপোনালোকে তো আহিবৰ কাৰণে বেষ্ট ৱে হ'ল আপোনালোকে যেতিয়া আপোনালোকে কেলকাতা আহি পাবহি কেলকাতাৰ পৰা
ইউ হেভ টু বোর্ড ইয়োর ট্রেইন ফ্রম শিয়ালদা টু ক্যানিং। যদি আপনি চিপেষ্ট ওয়েত আহিব বিচাৰে, বহুত আপোনালোকে ট্রেভেল এজেন্সি পাব, বিভিন্ন ধরনের ট্রেভেল এজেন্সি আছে, বহুত কিবা কিবি আপোনালোকে পাব, যিখিনি আপনার অনলাইন আপনি চেক করব পাৰে, তেওঁলোকক থৈ দিও আপোনালোকে আহিব পাৰে। যদি আপনি চিপেষ্ট ওয়েত আহিব বিচাৰে, তেতিয়াহলে আপোনালোকে শিয়ালদা হোক, শিয়ালদাৰ পৰা আপোনালোকে ক্যানিংলৈ এখন ট্রেইন লোক, অহৰহ ট্রেইন থাকে, এখন ট্রেইন লওয়ার পিছত আপনি ক্যানিং আহি পাব। অলমোস্ট এক ঘণ্টামান লাগে, এক ঘণ্টামান ভিতরে আপনি ক্যানিং আহি পাব। ক্যানিংৰ পৰা আপনি যাব লাগিব গোটখলি। তো গোটখলিলে বাসৰ ফেসিলিটি ধুনীয়াকৈ আছে। তো গোটখলি আহি আপনি যেতিয়া পাব, গোটখলিৰ পৰা ফেৰীঘাটটো পাৰ হৈ ইটো পাৰলৈ যেতিয়া যোৱা হয়, তাকে কোৱা হয় গছবা। তো তারপরে দিস ইজ দ্য গেটওয়ে টু সুন্দরবন হয়, সেই রুটত আপনাদের যাব পারে। মই রাতিপুৱা তালে আহি পালোহি, আহি পোৱাৰ পাছত একচুয়ালি হল কি, আজি মোৰ তাৰ যিটো প্লেন কৰি আছিল সেই প্লেনটো নহল। একচুয়ালি ইয়াৰ পৰা মই ঘূৰি গৈ আকৌ তালৈ যাম, কালিলৈ দিনটো মই তাত ফুৰিম। আৰু এতিয়া মই বৰ্তমান আহিলোঁ ঝাৰখলি বুলি কোৱা, ইয়াক আপুনি চাই আই এম এডাৰে ঝাৰখলি বুলি দিছে, 24 পৰগনা সাউথ ডিভিজন ফরেস্ট ডিপার্টমেন্ট। তো বর্তমানে হল কি, একচুয়ালি হয় কি, বিশেষ একো নাই, এখন সর জু হয়, মিনি জু হয়। আর ভিতর গৈছিলোঁ মই অলপ আগত, সেই ভিতর আপনার যথেষ্ট ঘড়িয়াল কেবাটাও আছে, ঘড়িয়াল আছে আপনার, তারপর আহিলে বাঘ আছে, তেওঁলোকে রাখিছে, বিকজ রয়্যাল বেঙ্গল টাইগার, রয়্যাল বেঙ্গল টাইগার দিস ইজ দ্য আইকন অফ আপনার সুন্দরবন হয়। তো সুন্দরবন মেইনলি হয়েছে কি, 10,000 বর্গ কিলোমিটারতক বেশি হয়, 60% বাংলাদেশ আর 40% আহিলে আমার ইন্ডিয়াত হয়। তো 40% আমার যিমানখিনি হয়, সেই 40% একটা ডেল্টা ফর্ম হয়, ওয়ার্ল্ড লার্জেস্ট ডেল্টা, যেটা হয়েছে আর ম্যাংগ্রোভ ট্রির কারণে একটা ওয়ার্ল্ড ফেমাস হয়, পৃথিবীতে আর এনেকা আপনি কতো নেপায়। তো সেইটার কারণে হয়, মোস্ট অফ দ্য পিপল ইজ টু কাম ইন দ্যাট ওয়ে। আর আপনার এই ঠান্ডা সিজনটো বেস্ট হয়ে আসবো কারণে আপনাদের আহিব পারে। একচুয়ালি কালিলৈ মই বোটিং কৰিম, আজি মই এতিয়া যাম এইফালে ঘাটৰ ফাললৈ যাম, মই তেতিয়া গ'লে কিছুমান বস্তু আৰু দেখাম। আৰু যেতিয়া মই সেইটো চাইলোঁ, মই কাইলৈ বোটিঙত যাম। একচুৱেলি হ'ল কি, এই দুপৰীয়া সময়ত, ৰাতি বা দিনৰ মানে 2-3 বাজিছে এতিয়া, এইটো সময়ত আপোনাৰ বোটিং কৰাটো পচিবলো নহয়, আৰু ইমান গৰমত নোৱাৰি। পিছবেলা হয় যেতিয়া, সেইটো সময়ত পাৰি, একদম আৰ্লি মৰ্ণিং যেতিয়া কৰিব পাৰি, সেইটো সময়ত ভাল হয়। তো সেই হিচাপতে মই কালিলৈ যিমানখিনি পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম। আৰু কিবা কিবি যদি জানিব লগা থাকে, নিশ্চয় ডেছক্ৰিপশ্যনৰ কমেন্ট সেকশনত জনাব, যিমান পাৰো মই দেখুৱাবলৈ চেষ্টা কৰিম। আৰু মেইন কথাটো হ'ল কি, আজি জানেনে, ৰাতিপুৱাৰ পৰা এতিয়ালৈকে মোৰ মানে টোপনি ধৰি আছে, আৰু কালি ৰাতি ভালকৈ শুবলৈ নাপালোঁ, 3-4 ঘণ্টা শুই আহিলোঁ। তো যথেষ্ট ভাগৰিছোঁ, সেইটো কাৰণে কিবা এটা খাই লওঁ, খাই বৈ বুলি মই ইয়াৰ পৰা ওলাম। মই ওলাই গৈ মই এতিয়া বৰ্তমান মই ঝাৰখলিত আছোঁ, ঝাৰখলিৰ পৰা মই যাম পুনৰ গোটখালি। অলমোস্ট আপোনাৰ হয় 45-50 মিনিটছ হয়, এটা এক ঘণ্টা মোটামুটি ধৰিব পাৰে, এক ঘণ্টা এটা জাৰ্ণি হয়। হ'লেও মানে তাত আপোনাৰ কি হয়, ট্ৰেন্সপৰ্টেশ্যনটো মই বৰ ভাল দেখা নাই ইয়াত, যিহেতু ট্ৰেন্সপৰ্ট আছে, গাড়ী সুবিধা গোটেইখিনি আছে, কিন্তু ট্ৰেন্সপৰ্টেশ্যনটো ইমান এটা সহজলভ্য নহয়, বাকী ষ্টে মানে চিটিৰ যিটো হিচাপত হয় ইয়াত অলপ ৰেয়াৰ হয়। তো তাৰ হিচাপতো যেনেকৈ হয় মই দেখাবলৈ আপোনালোকক চেষ্টা কৰোঁ। তেতিয়াহ'লে এটা পাক মাৰোঁ ইয়াত আৰু ইয়াৰ পৰা ওলাওঁ। The tower is closed by the forest department.